guys, so welcome back to my YouTube channel Hoita's vlog. So, আজি মই আপোনালোকক দেখুৱাই আছো মানে কি জানে এই ইসি জুই আৰু ইয়াতে আজি ফাৰ্স্ট টাইমৰ কাৰণে মই এক্সপেৰিয়েন্স মানে কি এক্সপেৰিয়েন্স নাই তথাপি ফাৰ্স্ট টাইমৰ কাৰণে বনাই আছো আজি গাহৰি কেনেকৈ পুৰে কি কৰে আপোনালোকক দেখুৱাই আছো আৰু ভিডিওটো চাই থাকক একদম শেষলৈকে মানে ধৰক গাহৰিখিনি মই লৈ লৈছো এয়া চাও গাহৰিখিনি লৈছো লৈ পেলাই বইল কৰি আছো ইয়াতে যেতিয়া বইল কৰা হৈ যাব তাৰ পিছত চাই থাকিব আপোনালোকে শেষলৈ দেখাই আছে আৰু এইফালে এইয়া গাহৰি ইয়াতে উতলাই থৈ দিছো উতলা আহি আছে মানে যেতিয়া এই ফেনটো উঠিছে নহয় বগা এইবিলাক পেলাই দিম তাৰ পিছত আপোনালোকে চাই থাকিব একদম শেষলৈকে ভিডিওটো আৰু আজি একদম বনাই আছো খৰিত দেখাই পাইছে খৰিত গাহৰি বনাই আছো একদম মানে মজা হ'ব চাই থাকব তো এতিয়া এইখিনি হৈ গৈছে বইল আৰু মই নমাই লও ৰব তাৰ পিছত নমাই লৈ পেলাই এডালত ষ্টিক লৈছো একদম জোগাল কৰি দেখছি না এডালত কৰি আছো ৰব আগে উলাই লওঁ আৰু মানে কি জানা না একদম মোৰ ষ্টাইলত সিম্পল কে বনাম কিন্তু আপোনালোকে কিনকে বনাই কমেন্ট কৰি জনাব তো এইখিনি হৈ গল আৰু ৰব আলাদালে থুমি লম ৰব তিন পিস কৰি লৈ লৈছো এনেদৰে 3 পিস কৰি তাৰ পিছত মানে চৌকাটো যেহেতু সৰু হয় চাই থাকিব ভিডিওটো একদম শেষলৈ আৰু এইফালে লৈছো ৰেডি কৰি তাৰ পিছত ইয়াতে পুৰি আছো এতিয়া এয়া চাও ইয়াৰে তেল পৰিছে টপ জুইটো পুৰি আছো গাহৰি ইয়েস তাৰ পিছত আপোনালোকক দেখাই আছো ও ভাই এনে তেল পৰিলি দেখোন বেছি জুই উঠে তাৰ পিছত ইয়াত দিছো আঙঠাত এনেকৈ হেকি আছো এনেদৰে হেকি হৈ যাব আজি চাই থাকব তো এইখিনি হৈ গৈছে আমাৰ পুৰা হৈ গৈছে তাৰপিছত এইখিনি এতিয়া পিচ কৰিম মই নাজানো পিছে কাৰণ মই আজি ফাৰ্স্ট টাইম কৰি পাইছো তো এইখিনি আমি কাটি লম বাৰু আৰু ইফালে আছে মছলাখিনি পিয়াজ দি দিম আৰু আপোনালোকে চাই থাকক ভিডিওটো শেষলৈ আৰু ইয়াতে দি দিম পিয়াজ কাটি থোৱা আছিল পিয়াজটো তাৰ পিছত জলকীয়াটো দি দিম কিন্তু তাৰে আগতে দিল এইখিনি যে ধনিয়া নিজৰ পৰিমাণ অনুযায়ী দি দিব মই আৰু এইখিনি দি দিলো মই পিয়াজ দি দিলো আৰু তেজ জলকীয়া দিও জলকীয়া মই বেছি নাখাও সেইকাৰণে অলপ এইটো আৰু ইফালে ইয়াতে আছে মছলা সবখিনি মিক্স আছে অলপ দি দিম মই আৰু ইফালে আছে নিমখ আৰু এইখিনি হৈ গৈছে এইখিনি তাৰ পিছত মছলাটো আপোনালোকৰ ইয়াতে দিছো সবখিনি মিক্স আছে লাল মিৰ্চৰ পৰা আদি কৰি চাট মছলাৰ পৰা জিৰা সব এইবিলাক আছে আৰু এইখিনি হৈ গৈছে গাহৰি পুৰা তো ৰব এতিয়া এইখিনি খাব লাগে আৰু খাই পেলাই মই আপোনালোকক কমেন্টটো কৈ আছো ৰব কেনে লাগছে মানে আজি ফাৰ্স্ট টাইম ন তো ফাৰ্স্ট টাইম কাৰণে কেনেকুৱা হৈছে দেখাত নিশ্চয় ভালে লাগিছে খাও লাগিছে আৰু ইয়াতে তেল দিব নালাগে অলৰেডি তেল থাকে আৰু ইয়া হৈ গৈছে ইয়েস ইয়া হৈ গৈছে গাহৰি পুৰা মজা আছে এবাৰ ফাৰ্স্ট টাইমৰ কাৰণে মই বনাইছো কিন্তু একদম মজা আছে আৰু মই কওঁ যে আপোনালোকে ট্ৰাই কৰিব পাৰিব মোৰ ৰেচিপি তো কেনেকুৱা লাগিছে চাওক মোৰ খাই মজা লাগিছে আৰু এতিয়া আকৌ যদি ভিডিওটো ভাল পালে তেতিয়াহ'লে লাইক কৰিব সাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আজি কাৰণে বাই